সদায় সংবাদ শিৰোনাম দখল কৰিবলৈ সক্ষম হোৱা ৰাজ্যৰ এগৰাকী বিধায়িকা, হয় বটদ্ৰৱা সমষ্টিৰ বিধায়িকা আঙুৰলতা ডেকা। ভিন্ন সময়ত ভিন্ন ৰূপত বিশেষভাৱে চৰ্চা লাভ কৰিবলৈ সক্ষম হৈছে বিধায়িকা আঙুৰলতা ডেকাই। আৰু শনিবাৰেও সমষ্টিত আন এক ব্যতিক্ৰমী ৰূপত দেখিবলৈ পোৱা গ'ল বিধায়িকাগৰাকীক। শনিবাৰে হাতত বেট লৈ খেলপথাৰত ক্ৰিকেটাৰৰ ৰূপত দেখা পোৱা গ'ল বিধায়িকা আঙুৰলতা ডেকাক। প্ৰথমেই হাতত বেট লৈ তীব্ৰ গতিত খেলপথাৰত নামিল আঙুৰলতা, আৰু তাৰ পাছতেই আৰম্ভ কৰিলে এটাৰ পাছত আনটো শ্বট খেলিবলৈ। শৰীৰৰ সমস্ত শক্তি প্ৰয়োগ কৰি মাৰিলে কেইবাটাও ছিক্স। বিধায়িকাৰ সুন্দৰ বেটিং দেখি ভয়ত কম্পমান হ'ল আন মহিলা বলাৰসকল, আৰু সেয়ে বিধায়িকা আঙুৰলতা ডেকাৰ ভয়ত এটাৰ পিছত আনটোকৈ ৱাইড বল দিবলগীয়া হৈছে বলাৰহে। আমি সমাজখন এক কৰি ৰখাৰ ক্ষেত্ৰত, সমাজখন আমি সংস্কাৰ কৰাৰ ক্ষেত্ৰত, আমি বিশ্ব দৰবাৰত লৈ যোৱাৰ কাৰণে আমাৰ এই সমাজখন দুটা শক্তিশালী মাধ্যম, এটা হৈছে সংস্কৃতি পথাৰখন আৰু হৈছে খেলৰ পথাৰখন। গতিকে এই দুয়োখন যদি আমি ক্ষেত্ৰ যদি শক্তিশালী কৰি ৰাখিব পাৰোঁ, নিশ্চয়কৈ আমাৰ সমাজখন বহুত আগুৱাই যাব। গতিকে এই মাধ্যমটোত আজি আমাৰ এই ডুমডুমীয়া যিটো আমাৰ আঞ্চলিক ক্ৰীড়া সংঘৰ উদ্যোগত আজি ক্ৰিকেট খেল এখনৰ আজি ফাইনেল খেল আজি ইয়াতে মানে চূড়ান্ত খেলখন আজি হ'ব, আৰু আজি বহুদিনীয়া আগতেও খেলিছোঁ কিন্তু আজি ইয়াতে খুব ভাল লাগিছে কাৰণ দৰ্শক খুব ইয়াতে সমাগম ঘটিছে। গতিকে মই ভাবোঁ যে খেলখনৰ জৰিয়তে আমাৰ যিসকল খেলুৱৈ আছে তেখেতসকলে অনুপ্ৰেৰণা লাভ কৰিব, আৰু বিশেষকৈ আমাৰ যিটো সমাজৰ যিটো এটা শক্তিশালী মাধ্যম, এই শক্তিশালী মাধ্যমটোৱে আমাক সকলোকে অনুপ্ৰেৰণা দিব যাতে আমি সুন্দৰ সমাজ এখন গঢ়াৰ ক্ষেত্ৰত সকলোৱে 100% নিজে দান দিব পাৰোঁ। আনহাতে ডুমডুমীয়া ক্ৰীড়া সংঘৰ উদ্যোগত অনুষ্ঠিত হোৱা প্ৰাইজমণি টুৰ্ণামেণ্ট ক্ৰিকেট প্ৰতিযোগিতাত বটদ্ৰৱা সমষ্টিৰ বিধায়িকা আঙুৰলতা ডেকাৰ এইসমূহ ব্যতিক্ৰমী দৃশ্যই অধিক উৎসাহিত কৰিলে ক্ৰীড়াপ্ৰেমিক। Bureau Report, Time 8.